আজি মোক কোনো পৰা ইমান জোৰ আহিছে গম পোৱা নাই, তামাম ফালন দি আছোচোন। চেকিংটো হৈ আছে, ফাইনেলি আজি হৈ গ'ল মোৰ এক্সাম খতম। তো আজিৰ পৰা কেইদিনমান বিন্দাছকে ঘূৰিব পাৰিম। তো এইফালে লৈ ল'লো মোৰ হেলমেটটো, সেইটো এতিয়া অলপ ওলাই যাওঁ। আৰু এইফালে আছে মোৰ ৰকেটখন, লাষ্ট ভিডিঅ'ত দেখা পাইছিলে কেনেকৈ মোৰ বাইকখন ৰকেট বনাইছিলোঁ। তো গ্লভছযোৰ পিন্ধো আৰু চলো। তো হে গাইছ, কি খবৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। তো এতিয়া অলপ ওলাই গৈ আছোঁ আৰু আপোনালোকে লাষ্ট ভিডিঅ'টো ধুনীয়া ছাপোৰ্ট দেখাইছে। তো এনেকৈয়ে ছাপোৰ্ট কৰি থাকক, মই যিমান পাৰোঁ সিমান ভাল কণ্টেণ্ট দিবলৈ চেষ্টা কৰিম। তাকে আপোনালোকৰ ছাপোৰ্টটো মেইন। কিন্তু ৰাস্তা বেয়া, তো চলো। ৰকেট বাইক ৰকেট হৈ গ'ল। তো দেখাই পাইছে এক্সিলেৰেশ্যনটো কেনেকুৱা হৈ গৈছে বাইকখনৰ। পাৱাৰত মানে অলপো লেগ নাই। তো ইয়াৰ পৰা ল'ব লাগিব মই ৰাইট চাইড, টাউনৰ ফালে যাম। তো এই ভিডিঅ'টোতো আপোনালোকে এতিয়া এটা লাইক কৰি দিব আৰু যোনসকলে চেনেলটো প্ৰথমবাৰ চাই আছে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আগত গাড়ী আহি গ'ল। তো এইখিনিত বাইকখন উৰাই দিম, চলো। ধুনীয়াকৈ এটা জাম্প দিলোঁ, ডমিনত মানে মোৰ ধুনীয়াকৈ হাত বহি আছে। আজি মোক ক'ৰ পৰা ইমান জোৰ চাহিছে গম পোৱা নাই, তামাম ফালন দি আছোচোন। আৰু বাইকত যোনটো মাষ্টাৰ চিলিণ্ডাৰ কেন লগাইছিলোঁ সেইটো কোনো কাম নাই, অকল চৌবিছৰ কাৰণে লগাই থৈছোঁ। এই বস্তুটোৰ কাৰণে যদি আপোনালোকৰ ভিউটো চাই অলপমানো ভাল লাগিছে তেনেহ'লে কমেণ্ট কৰি জনাব। তো আপোনালোকে কেনেকুৱা পাইছে জনাব। তো যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে মানে মোৰ ভাল লাগিব, ইমানেই কথা, বেলেগ একো কথা নাই। এইখন কি হ'ল, এই বাছবিলাকে মানে একদম ছাইড দিব নোখোজে আৰু আগ ছাইডে একো দেখাও নাপাওঁ, তো সেইকাৰণে ক্ৰছ কৰা নাই। তো যদি আগ ছাইডটো ক্লিয়াৰকৈ দেখোঁ তেতিয়াহ'লে ক্ৰছ কৰি দিম। তো এইটো বস্তু চাই চিতিহে মানে মই অলপ ফালনটো দিওঁ। এইখন নতুন নেক্সন, ভাল লাগিছে লুকচটো। ইয়াৰ পৰা ল'ব লাগিব ৰাইট ছাইড, দেন ইয়াৰ পৰা আকৌ ল'ব লাগিব লেফ্ট। এইফালে আহিছোঁ যেতিয়া বাইকখনৰ চেইনডাল অলপ টানি লৈ যাওঁ। চেইনটো টানি দিয়া না, ইয়াৰ পৰা ল'ব লাগিব লেফ্ট ছাইড, এইফালে দি যাব লাগিব অলপ। এইখিনিতে মস্ত এটা স্পীড ব্ৰেকাৰ আছে আৰু এইটো ৰেল লাইন, এইখিনিত আকৌ এটা স্পীড ব্ৰেকাৰ। কমেণ্ট কৰি জনাব। তো এতিয়া আহি পাই গ'লোহি চেলফি ৰোড যোৱা ৰাস্তাটো, ইয়াতে মিনহাজ আৰু আলমদা আছে। তো সেইকাৰণে এতিয়া সিহঁতৰ ওচৰলৈ গৈ আছো। তো এইখিনি পাই চেলফি ৰোডৰ কৰ্ণাৰিং ষ্টাৰ্ট হৈ গ'ল আৰু মই ধামাকালীন কৰি গৈ আছো। এইখিনিত জাম্প ল'ম বুলি ভাবিছিলোঁ কিন্তু মানুহ আছে সেইকাৰণে নলওঁ। তো ইয়াত লৈ আছো।
itu korneng lupa bisa sih lu, kini manusia nolong. Mau mana belakang gimana nafalu kyo manusia di dekhi jauh no, agam normal ho jauh. Tuh ya ada mana gopok ke pokoknya sokoni khadi bawa mau, tuh belakang pokoknya kunat ke nize slow ho jauh hal. Kini guru slow ho naik muk dekhi, kan ki guru. Ada mulai pun aja sih, gompa esu minhas sih bah alam day koi sih. Ayah sab minhas. Oh, paham gak dia? Ahi pai gue nih selfie root. Tuh ihan kita aku mana aku ada sih. Iya deh, hoi sih police checking. Oh. Hah? Ada nongko si bani. Si bani ya. Tuh checking tuh hoi sih pura ke. দেখা পাইছে আলম গৰু চোৱা বিজনেছত লাগিছে এ গৰু চু কই কই বাইক কিনিছে এখন কোন একো কো সিরিয়াসলি মন লাগে ধেমালি কৈছো আলম দাহনে কবাৰ লগ হৈ আছে দাদানো মোক কিডনেপে কৈ নেকি যাব যাব ইহনা মানে এখিনি লোকেল জায়গা বুলি তামাম ভালন দিয়ে না পায় বে এই দূৰ ৰাস্তা এনেকে না ফালি বাবে ৰৈ তো লাহে লাহে যাবা কুকুৰ আহি যায় আগত Yohane kubat dolong harole lo gue sih, kini mau velo jaga kini, ekdom sini napa? Tuh ekini area itu sah kiman dunia lagi sih, duita sade ane kuat gos. Ekini jaga sah kiman dunia kira kisah, rasta chips apa kira tau puitha kanai. Highway falah kota nai, jaga sah city falah. Zona zona napa leno? Lahe lahe tau boleh buzal lu besi lahe lahe hokol. Tuh alam dah orang habis sih lu muk petis ku abu ani sih, kini di dukan kono petis ku abu ani sih. Kaya boleh tuh nih? Muk puna lo kon gondo kulul. Tuh yara dunia kaya petis kaya lulu. Aru petis tuh khusai kusuk kaya dunia lagi mana? Petis review di bolo kau sih guys kini kau maru ayo lado mana bocah seni ram lado ini time mobile itu pilih kita ekbo sob swalik meses eh ini tuh dhoti khol raha hai hol khandi hol ya nazarno ayo deh mau kolor ani esos jaga rekha bolle ah kuai mazal lagi bo si bila bil itu demi deh ba Oh, ekon civil. Bawa dunia sekarang civil ni mana soli sih? Yang nama mau jadi duli kuam beli habis semua nanti. Tuh guys, jadi ahi pai kalu hi aku selfie root. Alam dah orang aku bye bye kau dulu. Tuh aja porok ke anda orang kila. Ikhir tu lagi aso dia khataman baju gol, kintu saya pastai baca nai. Jadi ahi pai kalu hi mau highway. Aduh, gue aso dia sudah ghort. তো আজি ভিডিওটো এডেন কৰো যদি ভিডিওটো চাই ভাল পালে লাইক কৰিব কেনেকুৱা পালে কমেন্ট কৰিব আৰু চেনেলটো যদি নতুন কাইছ নহয় তেনেহ'লে ছাবস্ক্রাইব কৰিব আজিলৈ লগ পাম প্ৰদা অন্য ভিডিঅ'